জানুৱাৰী সিজন চলি আছে আৰু জানুৱাৰী ফেব্ৰুৱাৰীত জানে এইটো হৈ গ'ল পিকনিক সিজন মানুহ পিকনিক যায় বহুত ভাল পায় এইটো পিকনিক সিজনৰে যাম ক'ত অকল পিকনিক সিজনটো সবে যায় এইটো কমন কিন্তু আমি এবাৰ পিকনিকৰ লগতে আৰু এটা বেলেগ জায়গা যাম এটা ট্ৰিপত তো আজি আমি যাম অকল পিকনিক খাবলৈ নহয় আমি যাম জংগল সাফাৰী আৰু আমি তাৰ লগতে ভুটান বৰ্ডাৰো চাম মানসৰ ভুটান যোৱা ৰাস্তা খুলি গৈছে আপুনি যদি জংগল সাফাৰীত যায় তো আপুনি মানস নেশ্যনেল পাৰ্ক ফুৰাৰ লগতে আপোনাক তাৰ ভিতৰেদি ভুটানো লৈ যাব তো বলক এই জাৰ্নিটো ষ্টাৰ্ট কৰোঁ এয়া আমি সোমাই পৰিছোঁ মানস নেশ্যনেল পাৰ্কৰ মেইন ৰাস্তাত আৰু আমি বৰপেটা ৰোড টাউনৰ পৰা মানসলৈ আহিছোঁ টি গাৰ্ডেন দেখিছে মানে মানস আহি পাইছে কিন্তু ৰাস্তাতে এই ভেৰখিনি আমাৰ ৰাস্তা ব্লক কৰি দিছিলে বাৰু এতিয়া আমি আগবাঢ়ি যাওঁ আপুনি বিচাৰে যদি ডাইৰেক্ট হাইৱে দিও কিছুমান ৰুট আছে যোনটো দি আপুনি মানসলৈ আহিব পাৰে আৰু ইয়াৰ বেলেগো গেট আছে আমি গেট নম্বৰ 1 লৈ গৈ আছোঁ ফাৰ্ষ্টে তো ইয়াত আহিয়ে ফাৰ্ষ্টে আমি নিজৰ জীপ বুক কৰি ল'লোঁ আৰু মোৰ লগত আহিছে মোৰ হাজবেণ্ড আৰু কিছুমান সৰু সৰু বাচ্চাও আহিছে আমাৰ লগত এই ট্ৰিপত ফুৰিবলৈ আৰু এহেঁতি খুব এক্সাইটেড ভিতৰত মানস চাবলৈ আৰু জন্তুখিনি চাবলৈ আৰু লগতে ভুটানো চাবলৈ তো বলক আমি ভিতৰলৈ সোমাই যাওঁ তো এয়া আমি আহি পাই গৈছোঁ মেইন গেটত এই গেটেদি আমি ভিতৰত সোমাই যাম ইয়াৰ আগতে আপোনাক এটা পাছ বনাই ল'ব লাগিব ভিতৰত যাবৰ কাৰণে ভুটান যাবৰ কাৰণে যাৰ কাৰণে আপোনাক ডকুমেণ্ট দিব লাগিব পেন কাৰ্ড আধাৰ বা ভোটাৰ আই ডি কাৰ্ড আপুনি দি এই পাছটো বনাই ল'ব পাৰিব আপোনাৰ যোন ড্ৰাইভাৰ থাকে বা টুৰিষ্ট গাইড থাকে সিয়ে চব কৰি দিব আৰু ইয়াত এটা চেকিঙো হয় যাতে আপুনি ভিতৰলৈ কোনো প্লাষ্টিক বা পেকেটৰ বস্তু লৈ যাব নোৱাৰে এইটো ন' প্লাষ্টিক জ'ন হয় নো প্লাষ্টিক জোন যাতে আপুনি কোনো প্লাষ্টিক ভিতৰলৈ নগৈ কিছুমানে য'তে য'তে পেলাই এনভাইৰনমেণ্টটো যাতে লেতেৰা কৰি নিদিয়ে তো আমি এই ট্ৰিপত আহিছোঁ ফেব্ৰুৱাৰী মান্থত অলপ ঠাণ্ডা থাকে আৰু জংঘলৰ ভিতৰত অলপ ঠাণ্ডাটো এনেও বেছি জীপ অ'পেন তো আপোনাৰ এনেও বতাহ লাগিব চ' আপুনি যেতিয়া আহে হকত চুৱেটাৰ বা জেকেট পিন্ধি আহিলে বেছি ভাল এতিয়া আমি জীপত থিয় হৈ আছোঁ থিয় হৈ আপুনি হাবিখন চাব পাৰিব জংঘল চাব পাৰিব খুবেই ভাল লাগিছে আমি ফাৰ্ষ্ট আহিছোঁ নিজৰ এইটো ফাৰ্ষ্ট ষ্টপ হ'ল য'ত এটা ৰেষ্টুৰেণ্ট এণ্ড ৰিজৰ্ট আছে য'ত আমি ৰখিম আৰু আপুনি ইয়াত ফ্ৰেছ হ'ব পাৰে ইয়াৰ পিছফালে ইমানেই ধুনীয়া মই ভিউ চাব পালোঁ এইটো হৈছে মানস ৰিভাৰ যোন ভুটানৰ পৰা বৈ আহে আৰু খুব ধুনীয়া চাফা একদম ক্লিন ক্লিয়াৰ ৱাটাৰ পূৰা ব্লু দেখিছে আৰু ভুটানৰ পাহাৰো আপুনি ইয়াৰ পৰা দেখা পাব পূৰা ক্লিয়াৰলি আমি ইয়াত ৰখি নিজৰ ব্ৰেকফাষ্ট কৰিম আৰু অলপ দেৰি ৰেষ্ট লৈ ইয়াৰ পৰা আমি ভুটানৰ ফালে ওলাই যাম আৰু ইয়াত এখন মিউজিয়ামো আছে যোনটো আপুনি ভিজিট কৰিব পাৰিব আমি অলপ পিছতে মিউজিয়ামৰ ভিতৰলৈকে যাম এই ৰেষ্টুৰেণ্টখন পাহাৰৰ পৰা একেবাৰে 60-70 ফিট ওপৰত আছে ইয়াৰ পৰা একদম আপুনি তলত খাল চাব পাৰে কিন্তু ভিউটো বিৰাটেই ধুনীয়া লাগিছে ৰিভাৰৰ এতিয়া আমি মিউজিয়ামখন চাবলৈ যাওঁ ৰেষ্টুৰেণ্টটোৰ ফাৰ্ষ্ট ফ্ল'ৰত মিউজিয়ামখন আছে এয়া আমি সোমাই আহিছোঁ মিউজিয়ামটোৰ ফালে আৰু মিউজিয়ামত সোমাই আপুনি দেখিব পাব ইয়াত বেলেগ বেলেগ জন্তুৰ স্কাল্প থোৱা আছে মূৰৰ হাতীৰ থোৱা আছে আৰু ইয়াত জাগা জাগা হাতীৰ বেলেগ বেলেগ বডি পাৰ্টছৰ বোনখিনিও থোৱা আছে সোমাই বাচ্চাখিনিয়ে চিঞৰিব ধৰিলে যে ইয়াত বাঘ আছে আচলতে সিহঁতৰ বাঘটো দেখি খুব ভাল লাগিছে ইয়াত এটা মূৰ্তি থোৱা আছে বাঘৰ য'ত বাঘৰ ৰিয়েল চামৰা লগোৱা আছে ৰিয়েল স্কিন আৰু ইয়াৰ এটা চকুটো ৰিয়েল আৰু ইয়াৰ ছাইডত যোনখিনি আপুনি পিকচাৰ দেখিছে সেইখিনি কেমেৰাই লোৱা পিকচাৰ হয় জংঘলৰ বেলেগ বেলেগ জেগাত কেমেৰা লগোৱা থাকে আৰু তাৰ ওচৰেদি যদি কোনো জন্তু পাৰ হয় তো কেমেৰাই সেই জন্তুটোৰ পিকচাৰ ক্লিক কৰি লয় ইয়াৰ লগতে ইয়াত এটা ডাঙৰকৈ গড়ৰ মূৰ্তিও বনাই থোৱা আছে আৰু জাগাই জাগাই হাতীৰ বেলেগ বেলেগ বোনছখিনি থোৱা আছে আৰু সিহঁতৰ নামখিনিও লিখা আছে এইটো হাতীৰ কোনটো বডি পাৰ্ট হয় আৰু এই বোনছখিনি বিৰাটেই ডাঙৰ মানুহৰ বোনছকেতো বহুত বেছি ডাঙৰ বেলেগ বেলেগ জন্তুৰ পিকচাৰ লগোৱা হৈছে যোনখিনি আপুনি মানস নেশ্যনেল পাৰ্কত দেখিব পাব আৰু এহেঁতৰ নামৰ লগতে এহেঁতৰ বিষয়েও অলপ ডিছক্ৰিপশ্যন দিয়া আছে যিখিনি পঢ়ি আপোনাক বহুতে ভাল লাগিব আৰু ইয়াৰ লগতে ইয়াত মানস নেশ্যনেল পাৰ্কৰ
মেপো দিয়া হৈছে যে কোন জায়গাত কি আছে আৰু কেনেকৈ যাব পাৰে। আৰু এই মিউজিয়ামখনৰ ছাইডতে এটা খুব ধুনীয়া ৰেষ্ট ৰুম আছে। ইয়াত বহি আপুনি ৰেষ্ট কৰিব পাৰে, ছিটিং এৰিয়া হয়। আৰু ইয়াৰ গ্লাছ উইণ্ডোৰ পৰা আপুনি এই ৰিভাৰ ভিউটো এনজয় কৰিব পাৰে। খুব ধুনীয়া লাগিছে, ইয়াৰ পৰাতো বেছিয়ে ধুনীয়া লাগিছে ৰিভাৰ ভিউটো চাব। তাৰপিছতে ব্ৰেকফাষ্ট কৰি মোক বিৰাটেই ভোক লাগিছে, 10টা বাজি আহিছে। আৰু ইয়াৰ বালকনিৰ পৰাও চাব পাৰে ভিউটো, গোটেই ৰেষ্টুৰেণ্ট আৰু ৰিভাৰটো। এয়া মোক মাতিছে সিহঁতি তললৈ ব্ৰেকফাষ্ট কৰিবলৈ। এতিয়া ব্ৰেকফাষ্ট কৰিবলৈ যাওঁ। সো আজি এইটো ভিডিঅ'ত ইমানেই। নেক্সট ভিডিঅ'ত মই আপোনালোকক মানস নেশ্যনেল পাৰ্কৰ লগতে ভূটান গৈ আমি কি চালোঁ সেইটো আমি দেখাম আপোনাক, আৰু তাৰ ডিটেইলছো ক'ম যে ভূটান গৈ আপুনি কি তাত চাবলৈ পাব। সো আৰু যদি আপুনি বেলেগ জেগাৰ বিষয়েও জানিব বিচাৰে তেনেহ'লে আমাৰ ৱেবছাইট আছে 3ds.com, সেইটোও ভিজিট কৰিব পাৰে। তাৰ পৰা আপুনি হোটেল এণ্ড ট্ৰেইন, বাছ, ফ্লাইট বুকিং কৰিব পাৰে। লগতে আপুনি বুকিঙত ডিছকাউণ্টো পাব আমাৰ ৱেবছাইটৰ পৰা। আপোনাক যদি এই ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰি দিয়ক আৰু আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব, যাৰ লগত আপুনি বেলেগ আৰু নতুন ভিডিঅ'ৰ আপডেটছ পাই থাকিব আৰু চাব পাৰিব যোনখিনি জেগা আসামত আছে চাবলৈ। আৰু আসামৰ লগতে ইণ্ডিয়া আৰু ৱৰ্ল্ডত কোনখিনি জেগা আছে যোনখিনি আপুনি বহুত ল' বাজেট কম পইচাতে ফুৰিব পাৰিব। চ' আজি ভিডিঅ'ৰ কাৰণে ইমানেই। মই আপোনালোকক লগ পাম মোৰ নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে আপোনালোক চবে হেপী থাকক, ট্ৰেভেল কৰক আৰু নিজৰ লাইফ খুব এনজয় কৰক। বাই বাই।